सब्सक्राइब करक जनटेक चेनेल आरो लेटेस्ट टेक्नोलॉजी रिलेटेड वीडियो सबलै। नमस्कार बंधु बंधु स्वागत जानसो मैं जने मोर आन एटी भिडिओत आज आपनलोक कम जिस छात्र छात्री एतियाल स्कूल जाबा ना और केतियाल स्कूल जाबार और आपनल जिस एच एस फार्ष्ट इयर नतुनक यार कलेज और সেই সম্পর্কে আজি নিউজটো লৈ আহিছো। অসম চৰকাৰৰ নতুন নতুন সিদ্ধান্ত কেইবাটাও নতুন নতুন সিদ্ধান্ত আছে আনলক সম্পর্কে। এতিয়ালৈকেতো কোভিড নিয়ন্ত্রণ হোৱা নাই, সো স্কুল কলেজবিলাক এতিয়ালৈকে সম্পূর্ণভাবে খোলা হোৱা নাই। সেই সম্পর্কে আজিৰ ভিডিওটো মই লৈ আহিছো। আৰু আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে আপোনালোকে সাবস্ক্রাইব কৰা নাই তেন্তে জেটি নামৰ কাষৰ ৰঙা চিম্বলটো ক্লিক কৰি এতিয়া সাবস্ক্রাইব কৰি থওক আগলৈ এনেকুৱা ধৰণৰ নটিফিকেশ্যনবোৰ পাবলৈ। बोलक फ्रेंड्स आज भिडिओ पलम नक आरम्भ करो। बंधु बान्धवी आज भिडिओ आपने आगे आम राज्य सरकार नतुनक सिद्धांत कईटाम लैसे जो छात्र छात्री भविष्य लिधान्त लिधान ऊपर कि सिद्धांत लगे मंत्री केशव महंत मंतव्य आपको देखा जो कोडक लास्थ्यमंत्री केशव महंतर गुरुत्वपूर्ण मंतव्य एक सेप्टेम्बर पर सम्पूर्ण आनलक न राज्य किसु किसु क्षेत्र थको शिथिलता एक सेप्टेम्बर घोषणा करा हम नतुन एस ओ पी कोडर तृत्य तो ढोक लूर्ण सजु स्वास्थ्य विभाग स्पष्ट कोडर चिकित्सार बैठे कलापहारत सजु हस्पताल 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 सजु कर विचना युक्त एन हस्पताल এখন সাজু কৰা বুলি কেশৱ মহন্ত ডাঙৰীয়ে জানিবলৈ দিয়ে। কোভিডক লৈ অসম চৰকাৰ সম্পূৰ্ণ সাজু বুলি এই মুহূৰ্তত জানিবলৈ দিয়ে আৰু কোভিড পৰিস্থিতি ক্ৰমাত ৰাজ্যত উন্নত হ'বলৈ আৰম্ভ হোৱাৰ লগে লগে শিক্ষানুষ্ঠানসমূহ এক ছেপ্টেম্বৰৰ পৰা পুনৰ খুলিবলৈ চিন্তা চৰ্চা কৰিছে ৰাজ্য চৰকাৰ। বিশেষকৈ দশম দ্বাদশ স্নাতক চূড়ান্ত বৰ্ষৰ লগতে কাৰিকৰী শিক্ষা প্ৰতিষ্ঠানৰ পাঠদান পুনৰ আৰম্ভ হ'ব বুলি ইতিমধ্যে সদৰি কৰিছে ৰাজ্য চৰকাৰে। শিক্ষানুষ্ঠানসমূহ কোভিড সৃষ্ট পৰিৱেশৰ মাজতে পুনৰ আৰম্ভ কৰাৰ সময়ত পালন কৰিবলগীয়া নীতি নিয়মসমূহ সন্নিৱিষ্ট কৰি অহা তিনিদিনৰ ভিতৰত শিক্ষা বিভাগে প্ৰকাশ কৰিব এছ অ পি। এই কথা সদৰি কৰিছে কেশৱ মহন্ত ডাঙৰীয়াই। ডিফুৰ এক অনুষ্ঠানৰ অংশগ্ৰহণৰ বাবে উপস্থিত হোৱা শিক্ষামন্ত্ৰীগৰাকীয়ে সংবাদ মাধ্যমৰ আগত কয় অহা ছেপ্টেম্বৰ মাহৰ পৰা পৰ্যায়ক্ৰমে শিক্ষানুষ্ঠানসমূহ খোলা হ'ব। প্ৰথম পৰ্যায়ত চূড়ান্ত বৰ্ষসমূহ যেনে দশম দ্বাদশ স্নাতকোত্তৰ চূড়ান্ত বৰ্ষ আজি খোলাৰ ব্যৱস্থা কৰা হ'ব। তাৰ পাছত পৰ্যায়ক্ৰমে কোভিড পৰিস্থিতি উন্নত হ'লে আন শ্ৰেণীসমূহ খোলাৰ চিন্তা চৰ্চা কৰা হ'ব। ইতিমধ্যে শিক্ষানুষ্ঠানসমূহ খোলাৰ বাবে সুকীয়া এক ছবি প্ৰস্তুত কৰা হৈছে। এই এছ অ পি আলোচনা কৰা হৈছে। মুখ্যমন্ত্ৰী অনুমোদন লাভ কৰিলে তিনিদিনৰ ভিতৰত এই এছ অ পি প্ৰকাশ পাব বুলি কেশৱ মহন্তই জানিবলৈ দিয়ে। মুখ্যমন্ত্ৰী অনুমোদন লাভ নকৰালৈকে এতিয়ালৈকে এছ অ পি প্ৰকাশ নকৰে বুলি তেওঁ জানিবলৈ দিয়ে। মুখ্যমন্ত্ৰী যেতিয়া অনুমোদন পাব তেতিয়াই এছ অ পি কেইখন প্ৰকাশ পাব আৰু এছ অ পি কেইখন প্ৰকাশ পাব আপোনালোকৰ এক ছেপ্টেম্বৰত। এক ছেপ্টেম্বৰত নতুন এছ অ পি আহি যাব। এক ছেপ্টেম্বৰৰ পৰা আমি গম পাম যে শিক্ষানুষ্ঠানসমূহৰ ক্ষেত্ৰত চৰকাৰে কি কি নতুন সিদ্ধান্ত ল'লে। এই সিদ্ধান্তসমূহ কি কি সিদ্ধান্ত উপনীত হ'ল যে দশম দ্বাদশ স্নাতকোত্তৰ এইখিনি ল'ৰা ছোৱালীৰ কথা কি ভাবিছে চৰকাৰে, নতুন এছ অ পিত কি কি আহে সেই সম্পৰ্কে আমি এক ছেপ্টেম্বৰত গম পাম। এক ছেপ্টেম্বৰৰ পৰাই স্নাতক তৃতীয় ছেমিষ্টাৰ স্নাতকোত্তৰ চূড়ান্ত বৰ্ষ উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ দশম শ্ৰেণীৰ পাঠ্যক্ৰম আৰম্ভ কৰাৰ চিন্তা চৰ্চা কৰিছে ৰাজ্য চৰকাৰে। গোলাঘাটত এই ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। লগতে তেওঁ ওঠৰ বছৰৰ ঊৰ্ধৰ সকলো শিক্ষাৰ্থীকে ভেকচিন গ্ৰহণৰ আহ্বান জনাইছে। ভেকচিন লোৱা শিক্ষাৰ্থীৰ বাবে হোষ্টেল মুকলি থাকিব, সেয়েহে আগন্তুক 15 দিনৰ ভিতৰত শিক্ষাৰ্থীক ভেকচিন লোৱাৰ আহ্বান মুখ্যমন্ত্ৰী। মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে যে এক ছেপ্টেম্বৰৰ পৰা স্নাতকোত্তৰ তৃতীয় ছেমিষ্টাৰৰ স্নাতকোত্তৰ চূড়ান্ত বৰ্ষ আৰু উচ্চতৰ মাধ্যমৰ যি চূড়ান্ত বৰ্ষ আছে তেওঁলোকৰ পাঠদান আৰম্ভ কৰিব আৰু লগতে কৈছে 18 বছৰ ঊৰ্ধৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকক ভেকচিন ল'বলৈ অনুৰোধ জনাইছে। যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক কমেণ্ট আৰু ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ৰাখিছোঁ, গুড বাই, জয় অসম।